নমস্কার মই ভাস্কর জ্যোতি শইকীয়া আপোনালোকে সাবলে আৰম্ভ কৰিছে নিউজ 18 অসম নৰ্থ ইষ্ট কুমাৰ ভাস্কর বৰমাৰ দিনৰ পৰা ব্যৱহাৰ হৈ অহা অৰ্থাৎ সপ্তম শতিকাৰ পৰা ব্যৱহাৰ হৈ অহা বস্তুবিধ হৈছে হাসিপাত এই হাসিপাতৰ এটা জি অৰিজিনেল অংশ আমি দেখাবলৈ যত্ন কৰিম তে হাসিপাত কেনেদৰে প্ৰস্তুত কৰা হয় হাসিপাত প্ৰস্তুত কৰাৰ পদ্ধতি সম্পৰ্কে আমি কথা পাতিম আমি বৰ্তমান উপস্থিত আছো বুৰঞ্জী আৰু পুৰাতত্ত্ব বিভাগ সঞ্চালকালয়ৰ কাৰ্যালয়ত আৰু ইয়াত চলি আছে এটা কৰ্মশালা সোসাইটি ফৰ শ্রীমন্ত শংকৰদেৱৰ উদ্যোগত এই কৰ্মশালা চলি আছে আমাৰ সৈতে আছে এই কৰ্মশালাৰ যিজনে গুৰু দায়িত্ব পালন কৰিছে দাদা আমি দাদাৰ সৈতে পোনপ্ৰথমে কথা পাতিবলৈ যত্ন কৰিম দাদা আপোনাক স্বাগতম জনাইছো নমস্কাৰ তেতে হাসিপাত বুলি ক'লে আমাৰ মনলৈ আহে শ্রীমন্ত শংকৰদেৱৰ কথা শ্রীমন্ত শংকৰদেৱে যিহেতু হাসিপাত আপোনাৰ কীৰ্তন লিখিবৰ কাৰণে নামঘোষা লিখিবৰ যি তেওঁ ৰচনা কৰিছিল সকলোবিলাক লিখিবৰ কাৰণে তেওঁ ব্যৱহাৰ কৰিছিল হাসিপাতৰে প্ৰস্তুত কৰা প্ৰথম যি পদ্ধতি হয় আচলতে কুমাৰ ভাস্কৰ বৰ্মাৰ দিনতে সাঁচিপাতৰ উল্লেখ পোৱা যায় তেতিয়া উত্তৰ ভাৰতৰ অৰ্থাৎ কনৌজৰ ৰজা হৰ্ষবৰ্ধনলৈ আমাৰ কুমাৰ ভাস্কৰ বৰ্মাই কিছু সাঁচিপাতৰ পুথি উপহাৰস্বৰূপে আগবঢ়াইছিল বুলি আমাৰ বুৰঞ্জী কিতাপত আমি পাওঁ এইখিনি হৰ্ষচৰিতত লিখা আছে গতিকে সাঁচিপাতৰ প্ৰচলন হয়তো সপ্তম শতিকা বা তাৰ আগৰ পৰাই হয়তো অসমত চলিত হৈ আছে কিন্তু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ নাম এইকাৰণে আমি ইমান প্ৰবলভাৱে লওঁ কাৰণ ইয়াৰ আগতে অসমৰ সাঁচিপাতৰ যিখিনি বা ধৰ্মীয় গ্ৰন্থসমূহ লিখা বা পঢ়া এই কথাখিনি কেৱল এটা নিৰ্দিষ্ট গণ্ডীৰ মানুহৰ মাজতে সীমাবদ্ধ হৈ আছিলে কিন্তু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে এই পৰিসীমাটো তেওঁ ভেদ কৰিলে আৰু সমাজৰ সকলো শ্ৰেণীৰ লোকে যাতে সাঁচিপাতৰ পুথি পঢ়িব আৰু লিখিব পাৰে এই পৰম্পৰাটো তেওঁ প্ৰৱৰ্তন কৰিলে যাৰ ফলত অসমত লাখ লাখ সাঁচিপাতৰ পুথি প্ৰৱৰ্তন হয় দাদা যিহেতু আপুনি 26 তাৰিখৰ পৰা 30 তাৰিখলৈকে প্ৰায় 5 দিনীয়া কাৰ্যসূচী এটা কৰ্মশালা আয়োজন কৰিছে এই সাঁচিপাতৰ ওপৰত বিশেষকৈ সাঁচিপাত প্ৰস্তুতকৰণ বা সাঁচিপাতত কেনেকুৱা ধৰণৰ তেওঁলোকে লিখা মেলা বা তাত অংকন শৈলী যি শংকৰী কলাকৃষ্টি আছে সেই কলাশৈলী কেনেদৰে উপস্থাপন কৰিবলৈ তাৰ ওপৰত আপুনি বিশেষকৈ এটা কৰ্মশালা আয়োজন কৰিছে কেতিয়াৰ পৰা এই কৰ্মশালা আয়োজন কৰিছে আমি আচলতে আমাৰ যোনটো অনুষ্ঠান সেই অনুষ্ঠানটোৰ নাম হ'ল ছ'চাইটি ফৰ শ্ৰীমন্ত শংকৰদেৱ এইটো এটা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ আদৰ্শ আৰু সৃষ্টিৰাজি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত প্ৰচাৰ আৰু প্ৰসাৰৰ বাবে আমি 2011 চনত আমাৰ অনুষ্ঠানটো স্থাপিত হৈছিল এই অনুষ্ঠানৰ সভাপতি ডক্টৰ বিশিষ্ট শংকৰী পণ্ডিত গৱেষক ডক্টৰ সঞ্জীৱ কুমাৰ বৰকাকতি মই যোৱা প্ৰায় 7 বছৰ ধৰি এই অনুষ্ঠানৰ সাধাৰণ সম্পাদক হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰি আছোঁ আৰু আমি 2013 চনৰ পৰা আমি সাঁচিপাতৰ দুহেজাৰ তেৰ চনৰ পৰা আমি সাঁচিপাতৰ পুথি বিষয়ত কৰ্মশালা প্ৰদান কৰি আছোঁ এতিয়ালৈকে আমি 6টা কৰ্মশালা এতিয়ালৈকে এইটো সৈতে আমাৰ 7টা কৰ্মশালা হৈছে প্ৰত্যেক বছৰে আমি প্ৰদান কৰোঁ মাজতে কোভিডৰ বাবে আমি কৰিব পৰা নাছিলোঁ আৰু এটা কথা কওঁ যে যেতিয়া আমি 2013 চনত এই কৰ্মশালা আমি প্ৰথম দিছিলোঁ তেতিয়া অসমত প্ৰায় এমুঠিমান 5-6জনমানহে সাঁচিপাতৰ পুথি লিখিব পৰা বা পঢ়িব পৰা মানুহ আছিলে এতিয়া আমাৰ কৰ্মশালাৰ জৰিয়তে প্ৰায় 1000জন শিল্পী আমি সৃষ্টি কৰিব পাৰিছোঁ আৰু এই শিল্পৰ ধাৰাটো আমি যাতে সুকলমে মানুহৰ মাজলৈ লৈ যাব পাৰিছোঁ এটা সাঁচিপাত বুলি ক'লে মনলৈ আহে হেঙুল হাইতালৰ কথা হেঙুল হাইতাল সম্পৰ্কত আপোনাৰ পৰা চমুকৈ কেনেদৰে তেওঁলোকে ৰং প্ৰস্তুত কৰিছে বা কিদৰে এটা ৰং বুলাইছে সাঁচিপাতত হেঙুল হাইতাল ৰং বুলাইছে তেওঁলোকে ৰং কৰিছে বিভিন্ন ধৰণৰ তেওঁলোকে লিখা লিখিছে কেনেধৰণে আপোনালোকে ৰং প্ৰস্তুত কৰিছে আমি এই কৰ্মশালাৰ জৰিয়তে প্ৰাচীনভাৱে কেনেদৰে প্ৰাকৃতিক ৰংসমূহ ব্যৱহাৰ কৰিছিল আমি সেইটো ইয়াত আকৌ পুনৰ প্ৰশিক্ষাৰ্থীসকলক তেওঁলোকে নিজে কৰি দেখুৱাবলৈ নিজে কৰি দেখুৱাই আছে এতিয়া হেঙুল হাইতাল এই ৰংবোৰ হ'ল কিছুমান খনিজ ৰং হেঙুলটো হ'ল মাৰ্কিউৰিক ছালফেট আৰু হাইতাল যিটো হালধীয়া ৰং হেঙুলৰ পৰা আমি ৰঙা পাওঁ আৰু হালধীয়াৰ বাবে হাইতাল ব্যৱহাৰ কৰে হাইতালটো হ'ল আৰ্চেনিক ছালফাইড এই দুয়োটা বিষাক্ত ৰং সেইবাবে পুথিৰ পাতত ব্যৱহাৰ কৰিলে পুথিসমূহ পোক বহু বছৰলৈকে পোকে নাখায় ইয়াৰ বাহিৰেও আমি গছৰ পৰা সংগ্ৰহ কৰা গোটা নীল আৰু মাটিৰ পৰা সংগ্ৰহ কৰা খৰিমাটি আৰু শিলিখাৰ ভস্মৰ পৰা আমি ক'লা ৰং এই ৰংসমূহ আমি ব্যৱহাৰ কৰোঁ ইয়াত আমি আমাৰ প্ৰশিক্ষাৰ্থীসকলে এই ৰংসমূহ প্ৰস্তুত কৰি তেওঁলোকে এখনকৈ ছবি আঁকি উলিয়াব পৰম্পৰাগত ৰঙৰে এটা আমি এতিয়া প্ৰথমৰ পৰা আৰম্ভ কৰিম যিহেতু সাঁচিপাত বুলি ক'লে সাঁচি গছৰ পৰা যি ছাল আনি সাঁচিপাত প্ৰস্তুত কৰা হয় প্ৰথম গছৰ ছালটো কেনেকুৱা আপোনালোকে কেনেকে ধৰণে আনে এইটো যিহেতু মই সাঁচিপাতৰ যি সাঁচি গছৰ ছাল দেখিছোঁ তাৰ পৰা প্ৰস্তুতকৰণৰ প্ৰণালীটো আপুনি চমুকৈ বুজাই দিয়ক সাঁচি গছ আচলতে সাঁচি গছটো হ'ল যিটো আমি আগৰ গছ বুলিও কওঁ ইংৰাজীত এল'জ ট্ৰি বুলি কয় আৰু ইয়াৰ বৈজ্ঞানিক নাম হ'ল একুইলেৰিয়া এগ'লছা এই গছজোপা বিশেষকৈ নামনি উজনি অসমত যথেষ্ট পৰিমাণে পোৱা যায়
আৰু আমি প্ৰথমতে এজোপা পুৰণ গছৰ পৰা বাকলিসমূহ সংগ্ৰহ কৰোঁ আৰু তাক এনেকৈ উলুটাকে নুৰিয়াই থওঁ ভিতৰ ফালটো বাহিৰ কৰি উলুটাকে নুৰিয়াই আমি ছদিনমান আমি তাক ৰ'দত দিওঁ তাৰপাছত ছমাহৰ বাবে আমি তাক ধোঁৱা চাঙত থৈ দিওঁ যেতিয়া খাচী পাতৰ আমাৰ প্ৰয়োজন হয় এই নুৰাটো আমি এনিশা নিয়ৰত তিয়াই তাক কোমল কৰি লওঁ তাৰপৰা আমি তাক কাটোঁ নিৰ্দিষ্ট জোখত আমি তাক এনেদৰে কাটি কাটি লওঁ আৰু ওপৰ অংশটো আমি তলফালেডাল বাঁহৰ চুঙাৰ সহায়ত প্ৰেছাৰ দি ওপৰৰ এই অংশটো আমি চোকা কটাৰীৰে তিনিটা ষ্টেপত প্ৰায় ডেৰ দিন লাগে এইখিনি কৰোঁতে এইখিনি আমি কাটি এৰুৱাই দিওঁ আৰু এৰুৱাই দিয়াৰ পিছত ইয়াক দেখাত এনেকুৱা হৈ যায়গৈ এইটো থাৰ্ড ষ্টেপ এইটো থাৰ্ড ষ্টেপ এইটো যেতিয়া এৰাই তেতিয়া আমি ইয়াত হাইতাল নামৰ ৰংটো প্ৰয়োগ কৰোঁ আৰু হাইতাল ৰং প্ৰয়োগ কৰাৰ পিছত খাচীপাতখন দেখাত এনেকুৱা হয় আৰু শেষত আমি এইটো ঘিলা গুটি বুলি কয় এই ঘিলা গুটিৰে প্ৰায় দুঘণ্টামানৰ বাবে আমি খুব জোৰে ঘঁহিব লাগে ঘঁহিলে ইয়াক একদম পলিছ কৰা এখন খাচীপাতৰ পুঠি আমি পাত আমি পাওঁ তাতে যিহেতু আপুনি খাচীপাতৰ পুঠিত আপুনি লিখা মেলা কৰিছে বা ছবি অংকন কৰিছে আপুনি লিখা খাচীপাতৰ পুঠি এখন যদি আমি দৰ্শকক দেখাব পাৰোঁ হয় হয় মই এতিয়ালৈকে পাঁচখন খাচীপাতৰ পুঠি লিখি উলিয়াইছোঁ ইয়াৰ ভিতৰত তিনিখন পাব্লিছ হৈছে এখন প্ৰায় 2010 চনমানত মই লিখিছিলোঁ এখন পাৰিজাত হৰণ এখন খাচীপাতত লিখি উলিওৱা হৈছিলে এখন এখন বাকীকেইখন পুঠি ডাঙৰ ডাঙৰ এইখন এখন সৰু ইয়াৰ ইয়াতে কিছুমান ছবিও আছে ইলাষ্ট্ৰেশ্যন আছে এখন সূত্ৰধাৰ ছবি আছে আৰু ইয়াৰ যিখিনি মহি এই চিয়াহীখিনি মই নিজে বনাই লোৱা যিটো পৰম্পৰাগত পদ্ধতি আছে অসমৰ মহি বনোৱা এই মহিৰে বনাই লৈছোঁ আৰু ইয়াৰ ৰংসমূহ প্ৰাকৃতিক লগতে ইয়াৰ যিখিনি স্ক্ৰিপ্ট এই স্ক্ৰিপ্টখিনিও পুৰণা হয় পুৰণা শৈলীত লিখা পাইথেৰি লিপিৰে লিখা এই খাচীপাতৰ এই পাতটোৰ পৰা এই খাচীপাতৰ আপুনি যিখন পুথি প্ৰস্তুত কৰিছে এই খাচীপাতৰ পাতটোৰ পৰা আপুনি পুথি প্ৰস্তুত কৰিলেকে প্ৰায় কিমানমান দিনৰ সময় বহুত দিন লাগে আচলতে খাচীপাত প্ৰায় ছমাহমান লাগি যায়গৈ বনাবলৈ আৰু এইটো বহুত কষ্টকৰ প্ৰক্ৰিয়া হয় সেইকাৰণে এই প্ৰক্ৰিয়াটো অসমৰ পৰা নাইকিয়া হৈ গৈছিলে প্ৰায় 150 বছৰমান ধৰি এটা গেপ হৈ গৈছিলে খাচীপাতৰ পুথি বা বা পেইণ্টিং কোনো বনোৱা নাছিলে তো আমি কেইজনমান শিল্পীয়ে অৱশ্যে যথেষ্ট কষ্ট কৰি এই প্ৰক্ৰিয়াটো পুনৰ ৰাইজৰ মাজলৈ আজি লৈ আহিবলৈ সক্ষম হৈছোঁ আৰু এতিয়া অসমৰ বাহিৰেও বা ভাৰতৰ বাহিৰতো বহুত বিভিন্ন স্থানত আমাৰ শিল্পীসকলে এই কলা প্ৰদৰ্শন কৰিবলৈ সক্ষম হৈছে তাৰপিছতে আমি উঠি পেলাই কথা পাতিবলৈ যত্ন কৰিম এইফালে আমি সকলোবিলাক বস্তু দেখাই দেখাই যাবলৈ যত্ন কৰিম কিদৰে প্ৰশিক্ষাৰ্থীসকলে খাচীপাতৰ যি প্ৰথম পাতটোৰ পৰা খাচীৰ যি সম্পূৰ্ণ প্ৰচেছ যোনটো আছে পদ্ধতি যোনটো আছে আমি সেই বিষয়ে কেনেদৰে তেওঁলোকে কাম কৰি গৈছে বা কেনেদৰে তেওঁলোকে শিকি আছে আমি সকলোবিলাক কথা জানিবলৈ যত্ন কৰিম দাদাৰ পৰা দাদা প্ৰথমে যিহেতু খাচীপাত বনাবলৈ আপোনাৰ খাচী গছৰ পাতটো নিয়ৰত তিয়াই আপুনি শুকুৱাই বিভিন্ন ধৰণৰ প্ৰচেছ আছে ইয়াত দাদা তেওঁলোকে বিভিন্ন ধৰণে লিখা মেলা কৰি আছে খাচীপাতৰ ৰং কৰি আছে আপুনি চমুকৈ বুজাই দিয়ক এইখিনি হ'ল এতিয়া খাচীপাতখিনি এইখিনি এইখিনি বনাই তাক হাইতাল মৰা হৈছে এইখিনিলৈকে হাইতাল মৰা শেষ হৈছে ইয়াৰ পিছত ইয়াৰ ওপৰত ঘিলা গুটিৰে ঘঁহি পেলাই এখন প্লেইন কৰিব আৰু তাৰ পাছতহে এইখন লিখিবলৈ সক্ষম হ'ব আৰু এইখন সম্পূৰ্ণ হৈছে খাচীপাত ইয়াত কিছু লিখাৰ প্ৰয়াস কৰা হৈছে পুৰণা শৈলীত পুৰণা আখৰেৰে আৰু এইখন প্ৰিণ্টিং কৰি থকা হৈছে এইখন এখন পুৰণা ভেঙুল হাইতালৰ সহায়ত এখন ছবি আধা অঁকা হৈছে এইখন আমাৰ কৰ্মশালা শেষ হোৱালৈ ছবিখনো শেষ হৈ যাবগৈ বোধ হয় আমি এইফালেও যাবলৈ যত্ন কৰিম তেওঁলোকে ৰং প্ৰস্তুত কৰি আছে কিছুমানে কিছুমানে ৰং আপোনাৰ তাত হাইতাল বুলাই আছে হেঙুল হাইতাল বুলাই আছে আমি ৰং প্ৰস্তুত কৰি আছোঁ দাদা আপুনি কেনেদৰে ৰংটো প্ৰস্তুত কৰিছে হয় এইটো প্ৰথমতে আপোনাৰ ইয়াতে আঠাত ইয়াতে পানী হাইতাল দিয়া হৈছে তো আৰু হাইতালৰ পিছত ইয়াতে পানী দিয়া হৈছে আৰু সেই পৰিমাণৰ হিচাপত আপোনাৰ আঠা দিয়া হৈছে তো সেইটো এনেকৈ মিহলাব লাগে তাৰপিছত এনে ইয়াৰ পৰা কালাৰ হয় ঠিক আছে আমি আন আন যিসকল শিক্ষাৰ্থী আছে আমি তেওঁলোকৰ যি কাম কৰি আছে আমি সেই কামসমূহ দেখাবলৈ যত্ন কৰিম দাদা যিহেতু যি শংকৰদেৱীয়া যি শংকৰী কলাকৃষ্টি যি তেওঁলোকে অংকন কৰি আছে আমি যদি অংকনৰ বিষয়ে এইফালে জানিবলৈ যত্ন কৰিম আপুনি চমুকৈ বুজাই দিয়ক এইটো এটা তেওঁলোকে এইখন এখন প্ৰেক্টিচ আমাৰ দুখন প্ৰেক্টিচ কৰি ল'ব লাগে প্ৰথমতে এইখন হ'ল লতা কটা ডিজাইন যিখিনি খাচীপাতৰ ছাইডত থাকে তাত কাষৰীত থাকে তাত এই লতা কটা ডিজাইনটো তেওঁলোকে প্ৰথমতে প্ৰেক্টিচ কৰে ইয়াৰ পিছত এখন ছবি কাগজত প্ৰেক্টিচ কৰিব আৰু ফাইনেলি খাচীপাতত এখন ছবি তেওঁলোকে বনাই উঠিব যিহেতু এবাৰ খাচীপাতত লিখাৰ পিছত তাত মচিব পৰা কিবা ব্যৱস্থা আছে নাই নাই যদি বাইচান্স ভুল হৈ গ'ল বস্তু নাই মচিব পৰা নাযাব খাচীপাতত যিটো যিটো চিয়াহীৰে লিখা হয় সেইটো পাৰ্মানেণ্ট হৈ যায় গতিকে এইটো মচিব পৰা সাধাৰণতে নাযায় ঠিক আছে
এনেদৰে যি সকল শিক্ষার্থী প্ৰশিক্ষার্থী আছে তেওঁলোকে এনেদৰে হাসিপতিয়া পাণ্ডুলিপি প্ৰস্তুত কৰা আৰু যি শংকৰী কলাকৃষ্টি যি চিত্ৰশৈলী অংকন আছে তেওঁলোকে এনেদৰে কামত ব্যস্ত হৈ পৰিছে বুৰঞ্জী আৰু পুৰাতত্ত্ব বিভাগৰ অসমৰ সহযোগত তেওঁলোকে এনেদৰে কামসমূহ শিকি গৈছে আৰু ভৱিষ্যতে যাতে এই কামসমূহ তেওঁলোকে আগলৈও কৰি যাব পাৰে আগলৈ এই যি সকল যি কাম কৰি আছে তেওঁলোকে যিবিলাক বস্তু তেওঁলোকে নিৰ্মাণত লাগি আছে সেইসমূহ যাতে সংৰক্ষণ হয় তাৰ ব্যৱস্থা তেওঁলোকে কৰিছে আজি এনেদৰে তেওঁলোকে কামত ব্যস্ত হৈ পৰিছে আমি পৰিৱেশ পিছত দেখাম যিটো সাঁচিপাতত হেঙুল হাইতাল ৰং বুলোৱা হয় এই হেঙুল কেনেদৰে প্ৰস্তুত কৰা হয় বা হেঙুল প্ৰস্তুত কৰাৰ প্ৰথম প্ৰচেছটো কি হয় ক'ৰ পৰা হেঙুল প্ৰস্তুত কৰা হয় আমি দাদাৰ পৰা পোনপটীয়াকৈ জানিম হয় হেঙুল এবিধ খনিজ ৰং হয় এইটো এইটো মাটিৰ তলৰ পৰা আচলতে অসমত পোৱা নাযায় গুজৰাট বা ৰাজস্থানৰ ইয়াত মাটিৰ তলৰ খনিৰ পৰা উলিয়াই অনা হয় এই হেঙুলটোক পিউৰিফাই কৰিলে ইয়াৰ পৰা পাৰা পাৰা যিটো মাৰ্কিউৰি তাক পোৱা যায় আৰু হেঙুল পিচাৰ ৰংটো প্ৰক্ৰিয়াটো বৰ দীঘলীয়া হয় প্ৰায় এসপ্তাহমান তাক এখন পতাত পিচিব লাগে বাৰে বাৰে ৰংখিনি ধুব লাগে আৰু তেতিয়াহে ইয়াৰ পৰা প্ৰয়োজনীয় হেঙুল আমি ৰঙা ৰংটো পাব পাৰোঁ যেনেকৈ হাইতালো প্ৰায় এসপ্তাহমান পিচিলে আমি হাইতালৰ ৰং আমি পাব পাৰোঁ এইটো এটা হেঙুল আমি পিচি থোৱা ৰং এইটো ইয়াৰ পিচাৰ পিছত তেনেকৈ ৰঙা উজ্জ্বল ৰঙা এটা হেঙুল ৰং আমি পাওঁ দাদা আপুনি যিহেতু সাঁচিপাতৰ সকলোতকৈ সৰু পুথিখন আপুনি লিখি উলিয়াইছে কি পুথি লিখি উলিয়াইছে আৰু আমি যদি পুথিখন দৰ্শকক দেখাব পাৰোঁ চমুকৈ তাৰ বিষয়ে হয় মই এখন সৰু পুথি লিখি উলিয়াইছিলোঁ এখন চাইজ হিচাপে অসমৰ চবতকৈ সৰু পুথি হয় বৰ্তমান আৰু এখন নামঘোষাৰ এটা সৰু অংশ হয় নামঘোষাৰ এটা সৰু অংশ হয় ইয়াত ইমান সৰুকৈ লিখা যথেষ্ট কষ্টৰ কাম তাতে সাঁচি পাতৰে এবাৰ ভুল হ'লে যিহেতু মচিব নোৱাৰি কেনেদৰে আপুনি প্ৰস্তুত কৰে কিমান দিন সময় লাগিছিলে আৰু কেনেদৰে প্ৰস্তুত কৰে এইখন বনাবলৈ প্ৰায় এমাহমান লাগিছিলে এইখন আৰু বনাবলৈ খুব কষ্ট হয় যিহেতু দেখিছেই খুব ইয়াতে তিনি লাইনকৈ আখৰ লিখিবলগীয়া হৈছে এইটো বৰ কষ্টকৰ কাম মই গোটেইখন কৰিবলৈ সক্ষম নহ'লোঁ কাৰণ কামটো কষ্টৰ বাবে ঠিক আছে হয়